সদৌ সংখ্যালঘু ছাত্রীনয়নে আপোনালোকে গম পায় যে যোৱা তেজপুৰত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছিল। তাত আমি সিদ্ধান্ত গ্রহণ কৰিছিলোঁ যে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ চৰকাৰখনে যেতিয়াই চৰকাৰ গঠন কৰিছে আৰু মুখ্যমন্ত্ৰী হিচাপে যেতিয়া মাননীয় হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্ৰী হৈছে শপথ লৈছে তেতিয়াৰ পৰা তেওঁ একপক্ষীয়ভাৱে ধৰ্মীয় সংখ্যালঘুসকলক টার্গেট কৰি তেওঁ ৰাজনৈতিক মুনাফা ল'বৰ কাৰণে বা তেওঁৰ গাদীটো সুৰক্ষিত কৰিবৰ কাৰণে তেওঁ অহৰহ চেষ্টা কৰিছে, যাৰ পৰিণতিত তেওঁ ভাৰতীয় প্ৰকৃত ভাৰতীয় নাগৰিকসকলক যিধৰণে গৰুখুটি, লামডিং, বৰচালা বা চতিয়া বা শেহতীয়াভাৱে আমাৰ কাৰ্বি আংলঙৰ দুদু কলনীত যি অমানৱীয় উচ্ছেদ কৰিলে এই উচ্ছেদৰ আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ। আজিও আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ, বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, কাৰণ এই উচ্ছেদ একপক্ষীয় উচ্ছেদ। ইয়াত কল্যাণকামী ৰাষ্ট্ৰৰ মূলমন্ত্ৰ হৈছে আৰু মুখ্যমন্ত্ৰীৰ দায়িত্ব হৈছিলে যে যদি চৰকাৰী ভূমি তেওঁলোকক লাগে তেওঁলোকে পুনৰস্থাপন দি তেওঁলোকে চৰকাৰী ভূমি খালী কৰিব লাগিছিল, কিন্তু দেখা গৈছে যে তেওঁলোকে দাবী ধমকি দি পুলিচৰ গুলী বুকুত সুমুৱাই দি অন্যায়ভাৱে বুলডোজাৰ লগাই মানুহখিনিক মুকলি আকাশৰ তলত যাযাবৰি জীৱন যাপন কৰিব দি মুখ্যমন্ত্ৰীয়ে চৰকাৰী ভূমি গ্ৰহণ কৰি আছে। এইটো সম্পূৰ্ণ নীতিবিৰোধী, এইটো এখন গণতান্ত্ৰিক চৰকাৰৰ কেতিয়াও এইটো নীতি হ'ব নোৱাৰে, কল্যাণকামী ৰাষ্ট্ৰৰ কেতিয়াও নীতি হ'ব নোৱাৰে। যাৰ কাৰণে আমি আজি এই গণবিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ গোসাইগাঁৱত, স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে আৰু পৰৱৰ্তী পৰ্যায়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াক কিছু প্ৰতিশ্ৰুতি দিছিলে, আমাক দিছিলে, সংবাদ মাধ্যমৰ আগত দিছিলে যে যিসকল মানুহক উচ্ছেদ কৰা হ'ল তেওঁলোকক ছবিগীয়াকৈ মাতি দিয়া হ'ব, সকলো ধৰণৰ ক্ষতিপূৰণ দিয়া হ'ব, আয়ৰ ঘৰ দিয়া হ'ব, তেওঁলোকৰ চিকিৎসাৰ ব্যৱস্থা কৰা হ'ব, সকলো ধৰণৰ কৰা হ'ব। কিন্তু আজিলৈকে সেই মুখ্যমন্ত্ৰীয়ে ৰাজধৰ্মটো পালন কৰাই নাই, মুখ্যমন্ত্ৰী হিচাপে তেওঁ ৰাজহুৱাভাৱে ঘোষণা কৰা প্ৰতিশ্ৰুতিসমূহ তেওঁ পালন কৰা নাই, সম্পূৰ্ণ এটা মিছলীয়া মুখ্যমন্ত্ৰী পৰিণত হৈছে। গতিকে আজি আমি এই আন্দোলনৰ জৰিয়তে মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ, স্পষ্টভাৱে আমি কৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিয়া প্ৰতিশ্ৰুতিসমূহ যদি পূৰণ নকৰে আমি জানুৱাৰী মাহত প্ৰথম সপ্তাহৰ ভিতৰতে আমি দিল্লীত এখন ছেমিনাৰ আয়োজন কৰিম নেশ্যনেল লেভেলত, অসমত সংখ্যালঘুসকলৰ ওপৰত যি নিৰ্মম অত্যাচাৰ হিমন্ত বিশ্ব শর্মাই কৰিছে তাৰ প্ৰতিবাদত। আৰু জানুৱাৰী মাহৰ পৰাই আমি লাখ লাখ সংখ্যালঘু ৰাইজ কিন্তু ৰাজপথত ওলাই আহি আমি গণবিক্ষোভ কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ বাধ্য হ'ম, আৰু ইয়াৰ বাবে যদি কোনো অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় সম্পূৰ্ণভাৱে হিমন্ত বিশ্ব শর্মাৰ জগৰীয়া হ'ব। মই পুনৰবাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ এই অমানৱীয় উচ্ছেদ কাৰ্যৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আমি উচ্ছেদৰ বিৰোধী নহয়, কিন্তু উচ্ছেদ হোৱাৰ পূৰ্বে প্ৰতিজন ভাৰতীয় নাগৰিকক তেওঁ পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিব। যদি তেওঁলোকে সন্দেহজনক বুলি কৈছে, যদি তেওঁলোকে বাংলাদেশী বুলি কৈছে, তেনেহ'লে তেওঁলোকক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰি বাংলাদেশলৈ প্ৰেৰণ কৰাৰ সাহস কিয় গোটাব পৰা নাই? গতিকে মুখ্যমন্ত্ৰীৰ বুকুত সেইখিনি সাহস নাই, কাৰণ মুখ্যমন্ত্ৰী ভালকে জানে যে এইখিনি মানুহ অসমৰ বাসিন্দা হয়, এইখিনি অসমৰ ৰাইজ হয়। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইখানে এই কথাবিলাক তেওঁ স্পষ্ট কৰিব পৰা নাই। গতিকে আমি এইটোৱে দাবী কৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে যদি ভাৰতীয় নাগৰিক হয়, যিহেতু তেওঁলোকে অসমৰ বাসিন্দা হয়, তেওঁলোকে ভূমিহীন মানুহ হয়, গৰাখহ নিপীড়িত মানুহ হয়, তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিবলৈ, অন্যথা সংখ্যালঘুসকলৰ এক ব্যাপক গণ আন্দোলনৰ বাবেও কিন্তু মুখ্যমন্ত্ৰী সাজু থাকিবৰ কাৰণে আমি সকীয়াই দিছোঁ। ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছৰে পৰা চৰকাৰখন সাত মাহ যোৱাই নাই, কেইবা হাজাৰ কোটি টকাৰ মানে ঋণত পোত খাই গৈছে। মুখ্যমন্ত্ৰীয়ে ডেভেলপমেণ্টৰ ক্ষেত্ৰত কোনো ধৰণৰ অসমখন আগুৱাই লৈ যাব পৰা নাই। মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ নিবনুৱাসকলৰ সমস্যাখিনি সমাধান কৰিব পৰা নাই। মুখ্যমন্ত্ৰীয়ে অসমৰ ৰাইজক দিয়া প্ৰতিশ্ৰুতিসমূহ পালন কৰিব পৰা নাই, যাৰ কাৰণে তেওঁ সাম্প্ৰদায়িক ৰাজনীতি আৰম্ভ কৰিছে, তেওঁ ধৰ্মীয় সংখ্যালঘুসকলক টাৰ্গেট কৰি ৰাজনীতি আৰম্ভ কৰিছে, যাতে তেওঁ যিখিনি কাম কৰিব পৰা নাই, অসমৰ ৰাইজক যিখিনি প্ৰতিশ্ৰুতি দিছে, পাঁচখন ষ্টেটৰ ভিতৰত এখন ষ্টেট কৰিম বুলি যে প্ৰতিশ্ৰুতি দিছে, এইখিনি যে তেওঁ কৰিব পৰা নাই, সেইবিলাক ব্যৰ্থতা ঢাকিবৰ কাৰণেই মুখ্যমন্ত্ৰী ডাঙৰীয়াই সংখ্যালঘু ৰাইজৰ বুকুত গুলী সুমুৱাই দি আছে, ঘৰ বাৰী ভাঙি বুলডোজাৰ দি ঘৰ বাৰী ভাঙি আমাৰ কোন কোন ল'ৰা ছোৱালী আই মাতৃসকলক তেওঁলোকে মানৱ অধিকাৰ উলংঘন কৰি আছে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেকুৱা হিটলাৰী শাসন যদি চলায় বেছিদিন তেওঁ চলাব নোৱাৰিব। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইকাৰণে সংখ্যালঘুসকলৰ মাজতে বিভাজনৰ ৰাজনীতি আৰম্ভ কৰিছে, আৰু তাৰে কিছুমান সংখ্যালঘুসকলৰ কিছুমান 1500 টকীয়া ব্যক্তি আছে, হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই কথাত উঠা বহা কৰে, তেওঁলোকে হয়তো আমচুক সমালোচনা কৰি আছে। আমচুৱে কি কথা কৈছে? আমচুৱে সংখ্যালঘুৰ উন্নয়নৰ কথা ক'লে আমচু সাম্প্ৰদায়িক হয় নেকি? আমচুৱে সংখ্যালঘুসকলৰ কাৰণে আন্দোলনৰ ঘটনা কৰিলে আমচু সাম্প্ৰদায়িক হয় নেকি? আমচুৱে সংখ্যালঘু ডেভেলপমেণ্টৰ কথা কৈছে, গৰীয়াসকলক 1 কোটি টকা দিম বুলি কৈছে, সেইটোৰ কথা কৈছে, এইটো কাৰণে সাম্প্ৰদায়িক নেকি? আমচুৱে আজান ফকীৰক অপমান কৰাৰ প্ৰতিবাদ কৰিছে, এইটোৱে আমচু সাম্প্ৰদায়িক কথা ক'লে নেকি? আজান ফকীৰ নামত ইউনিভাৰ্চিটি বিচাৰিছে আমচুৱে, এইটো আমচু সাম্প্ৰদায়িক হ'ল নেকি? বাঘ হাজৰিকাক তেওঁলোকে নিক্ষেপ কৰিব বিচাৰিছে, তাৰ প্ৰতিবাদ আমচুৱে কৰিছে, তাৰ কাৰণে আমচুৱে সাম্প্ৰদায়িক হ'ল নেকি? আজি ছৈয়দ আব্দুল মালিক চাহাবক তেওঁলোকে অপমান কৰিব, সেইটো প্ৰতিবাদ আমচুৱে কৰিছে, তাৰ কাৰণে আজি আমচু সাম্প্ৰদায়িক নেকি? আজি অসমৰ নিপীড়িত নিৰ্যাতিত সংখ্যালঘুসকলৰ উন্নয়নৰ কাৰণে, অৰ্থনৈতিক উন্নয়ন, শৈক্ষিক উন্নয়ন আৰু তেওঁলোকৰ সকলো ধৰণৰ অধিকাৰৰ কাৰণে মাত মাতিছে, এইটোৰ কাৰণে আমচু সাম্প্ৰদায়িক নেকি?
গতি আমচুয়ে সংখ্যালঘুসকলের কারণে প্রতিটি অন্যায় অত্যাচারের প্রতিবাদ করে আছে করে থাকি আর এনেকা কথা কবলে যাওতে যদি কোনোবাই আমার সাম্প্রদায়িক কয় তার আমার কবলগীয় আমার কবলগীয় একই নাই। আমি সংখ্যালঘু রাইজ শদিয়ার ধুবুরীলৈকে যেতালেকে সংখ্যালঘু রাইজের ওপর এনেকা অন্যায় অত্যাচার চলি থাকি তার ভেদভাব নারাখি সদৌ সংখ্যালঘু ছাত্রলীগে প্রতিবাদ করব, আন্দোলন করব আর সামগ্রিকভাবে প্রতিটি সমস্যার ক্ষেত্রতো আমচুয়ে বলিষ্ঠভাবে মাত মাতিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।